আজিৰ দিনত বুটলি জীয়াই থাকিবলৈ হলে কলিজা থাকিব লাগিব, কলিজাৰ দম থাকিব লাগিব। কলিজাৰ দম মাৰি গলে আয়ু কমি যায়, বৰ বেছি আয়ু নালাগে মানুহ। যি কেইটা দিন আয়ু দিছে ভগৱানে, এইকেইটা দিন বুটলি জীয়াই থাকিব পাৰিলে মই ৰজাজনক শান্তি স্থাপন কৰিব লাগে। আইনৰ পোচাক পিন্ধি শান্তি ঘূৰাই আনিব নোৱাৰি। শান্তি ঘূৰাই আনিবলৈ হলে আমাৰ পুথিত এখন বগা কাপোৰ মেৰিয়াই আনিব লাগে। কেতিয়া উৰিব লাগে একো ঠিকনা নাই। এই ৰজাজনে মানুহ এটা বহুত ভয় কৰে, ভালো পায় ভাল পাওঁ মানুহ সংখ্যা বহুত কম। আপুনি হিচাপ কৰিব জনা নাই? আপুনি যাকে ধমক দিয়ে এই দুদিন পিছত নাইকিয়া হৈ যায়। মই নাজানো, এই তিনি মাহত ৰজাজনৰ প্ৰায় দহজন মানুহ নাইকিয়া হৈছে। তাৰে মাত্ৰ এজন প্ৰত্যেকজনৰ লগত দুদিন আগে পিছত মই আপোনাৰ সংঘাত তাৰপিছত ইয়াত নাইকিয়া গ'ল। আপুনি ইহঁতক মাৰ্ডাৰ কৰি কটুকা ৰাখিছে, গুলি কৰিছে, আইনে অসীম ক্ষমতা দিছে পুলিচক। তথাপিতো পুলিচে বহুত কথাই নাজানে। নাজানে মানে কৰিছে? আজিলৈকে আপুনি কেইটা মাৰ্ডাৰ কৰিছে? আপোনাৰ চিন্তাৰ লগত দেখোন মোৰ চিন্তা বহুতে মিল আছে। হয়তো বহুত কিবা কিবি দি আছে, আমি হয়তো গমকি।